दा बेवहाय जोङो मा दिहुननो नागिरदों कम्पाउन्ड इन्टारेस्ट दिहुननो नागिरदों नङा होमबा जोङो इकुवेल होबाय इकुवेल দিব লাগিব তাৰপিছত কম্পাউণ্ড ইণ্টাৰেষ্ট ওলাব লাগিলে ফৰ্মুলা ইকুৱেল দিব লাগিব তাৰপিছত প্ৰিন্সিপাল এমাউণ্ট সিলেক্ট কৰি লোৱাৰ পাছত ইনটু তাৰপিছত ওপেন ব্ৰেকেট 1 প্লাছ ৰেট অফ ইণ্টাৰেষ্ট স্লেছ 100 ক্লোজ ব্ৰেকেট তাৰপিছত 60 এইটো আহিব তাৰপিছত কি হ'ব টাইম পিৰিয়ড তাৰপিছত মাইনাছ দি আকৌ প্ৰিন্সিপাল সিলেক্ট কৰি দিবি তাৰপিছত হৈ গ'ল এইটো কম্পাউণ্ড ইণ্টাৰেষ্ট যেহেতু এইটো টোটেল এমাউণ্ট এইটো কেনেকৈ লোৱা হয় ইকুৱেল চিন মাৰি ল'ব লাগিব তাৰপিছত এই প্ৰিন্সিপাল এমাউণ্ট ডিপজিট এমাউণ্ট প্ৰিন্সিপাল এমাউণ্টটো সিলেক্ট কৰি তাৰপিছত ষ্টাৰ মাৰি ল'লা তাৰপিছত ওপেন ব্ৰেকেট 1 প্লাছ ৰেট অফ ইণ্টাৰেষ্ট স্লেছ 100 তাৰপিছত ক্লোজ ব্ৰেকেট 6 তাৰপিছত টাইম পিৰিয়ড ইণ্টাৰ মাৰি দি ওলাই যাব ইয়াতে ফাৰ্ষ্ট আমাৰ ডেচিমেল ওলাই গৈছে এইটো কেনেকা নাম্বাৰ গ্ৰুপত চাই এইটো ডিক্ৰিজ কৰি দিলে দুটা ঘৰটো ৰাখা হ'ল তাৰপিছত আমি যিটো কম্পাউণ্ড ইণ্টাৰেষ্টটো দুটা ধৰণৰ ওলাব পাৰে সাপোজ এইটো ওলাব বিচাৰিছে বিচৰা হৈছে কেনেকৈ ওলাব এইটো ফাৰ্ষ্টত ইকুৱেল দিব লাগিব তাৰপিছত এইটো কি টোটেল এমাউণ্ট তাৰমানে মিশ্ৰ ধন যেহেতু তাতে কি আছে প্ৰিন্সিপাল এমাউণ্ট আছে বা মানে কম্পাউণ্ড ইণ্টাৰেষ্ট জমা আছে এইটো সিলেক্ট কৰাৰ পাছত মাইনাছ এইটো ইকুৱেল দিয়াৰ পাছত এইটো মিশ্ৰ ধন মানে টোটেল এমাউণ্ট এইটো মাইনাছ কৰি দিব লাগে প্ৰিন্সিপাল এমাউণ্ট লগত আছে ইণ্টাৰ মাৰি দিলে এইটো হৈ গ'ল এয়া এইটো একে এইটো তাৰপিছত কি দিব লাগে ইয়াতে মাৰি দিলে হ'ল কোণত এইটো মাৰি দিলে প্লাছ চিহ্ন অহাৰ পিছত হৈ গ'লে আজি কি চোৱা হ'ল চিম্পল ইণ্টাৰেষ্ট কম্পাউণ্ড ইণ্টাৰেষ্ট আৰু টোটেল এমাউণ্ট এইখিনি থেংক ইউ এতিয়া বৰ্ডাৰ কেনেকৈ দিয়া হয় এইটো বৰ্ডাৰ কেনেকৈ দিয়া how to be a border line this select this এইটো মাৰ্জ চেণ্টাৰ কৰিব লাগিলে এইটো সিলেক্ট কৰি ল'ব লাগিব তাৰপিছত মাৰ্জ এণ্ড চেণ্টাৰ এইটো যাব লাগিব এলাইনমেণ্ট গ্ৰুপত তাৰপিছত এইটো সিলেকশ্যন কৰি এতিয়া সিলেক্ট কৰি বৰ্ডাৰ দিব লাগিব ক'ত যাব লাগিব ফন্ট ষ্টাইলৰ এইটো এতিয়া কি অল বৰ্ডাৰ দিব লাগিলে অল বৰ্ডাৰ নালাগিলে ইয়াতে আছে নো বৰ্ডাৰ অ'কে তাৰপিছত ইয়াত অকল যদি আউটসাইড বৰ্ডাৰ লাগে দিলে হ'ল হৈ গ'ল না